নমস্কার মই অচ্য এই মুহূর্তে আপনার বাবে একটা গুরুত্বপূর্ণ খবর লৈ আহিছো। দীপাবলীত যদি ফটকা ফুটায় তেন্তে জেললৈ যাব লাগিব, ছমাহৰ পৰা পাঁচ বছৰ পর্যন্ত কারাবাস খাটিব লাগিব যদি ফটকা ফুটায়। কেবল ইমানেই নহয়, জরিমনাও ভৰিব লাগিব। পাঁচ হাজার টাকা পর্যন্ত জরিমনা ভরার সমান্তরালভাবে ছমাহৰ পৰা পাঁচ বছৰ পর্যন্ত জেল হ'ব পাৰে যদি দীপাবলীত ফটকা ফুটায়। সবিস্তারে এই মুহূর্ত লৈ আহিব বিচাৰিছো এটা গুরুত্বপূর্ণ খবর। আমি জানাইছো দর্শকসকলক, দীপাবলীত ফটকা ফুটালে যাব লাগিব জেললৈ, আর ফটকা ফুটালে ছয় মাহৰ বাবে জেললৈ যাব লাগিব। পাঁচ হাজার টাকার জরিমানা ভৰিব লাগিব ফটকা ফুটালে। আর প্রদূষণ নিয়ন্ত্রণের বাবে এই সিদ্ধান্ত গ্রহণ করা হয়েছে। ভয়ঙ্কর প্রদূষণের পৰা রক্ষা পাবলৈ দিল্লি প্রশাসনের এই সিদ্ধান্ত, দিল্লিত এই সিদ্ধান্ত লওয়া হয়েছে। আর দিল্লিত মজুত করে রাখব নারিব ফটকা। আর ফটকা বিক্রীত নিষেধাজ্ঞা জারি করেছে প্রশাসনে। পাঁচ বছর পর্যন্ত হব পারে কারাবাস। আর দিল্লিত এ কিউ আই স্তৰ 401 লৈ বৃদ্ধি পাইছে। আমি পুনৰবাৰ জনাইছো, দীপাবলীত ফটকা যদি ফুটায় তেন্তে জেললৈ যাব লাগিব। ছয় মাহৰ পৰা পাঁচ বছৰ পৰ্যন্ত জেল হ'ব পাৰে, কাৰাবাস খাটিবলগীয়া হ'ব পাৰে। আৰু লগতে পাঁচ হাজাৰ টকাৰ জৰিমনা ভৰিব লাগিব ফটকা ফুটোৱা ব্যক্তিসকলে। প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু ভয়ংকৰ প্ৰদূষণৰ পৰা ৰক্ষা পাবলৈ দিল্লী প্ৰশাসনৰ এই বিশেষ সিদ্ধান্ত। আৰু মজুত কৰি ৰাখিব নোৱাৰিব ফটকা। ফটকা বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। যদি ফটকাও বিক্ৰী কৰে তেন্তে পাঁচ বছৰ পৰ্যন্ত কাৰাবাস হ'ব পাৰে, কিয়নো দিল্লীত এ কিউ আই স্তৰ 401 লৈ বৃদ্ধি পাইছে। ভয়ংকৰ প্ৰদূষণ হৈ আছে দিল্লীত, বিদ্যালয়সমূহ বন্ধ ৰখা হৈছে। আৰু যিহেতু আজি দিৱালী আৰু আজি দীপাৱলীৰ দিনটোত ফটকা ফুটাই সকলোৱে উদযাপন কৰে, কিন্তু দিল্লীত ফটকা ফুটাব নোৱাৰিব। ফটকা যদি ফুটায় তেন্তে জেললৈ যাব লাগিব। ছয় মাহৰ পৰা পাঁচ বছৰ পৰ্যন্ত কাৰাবাস হ'ব পাৰে, লগতে পাঁচ হাজাৰ টকাৰ জৰিমনা বিহা হ'ব। প্ৰদূষণ নিয়ন্ত্ৰণ কৰিবলৈ এই সিদ্ধান্ত দিল্লী প্ৰশাসনে গ্ৰহণ কৰিছে। কঠোৰ হৈ পৰিছে দিল্লী প্ৰশাসন। আৰু দিল্লীত কোনো লোকে মজুত কৰি ৰাখিব নোৱাৰিব ফটকা। আৰু ফটকা বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। আৰু ভয়ংকৰ প্ৰদূষণৰ পৰা ৰক্ষা পাবলৈ দিল্লীত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে।